हे दोस्तों वेलकम टू माय YouTube चैनल हिपसुर्स ब्लॉग्स तो आज आमी आपन लोकक लय जाम विशाल मेगा मार्ट लय आरो हे विशाल मेगा मार्ट आही विजय नगर पाले आरो हे विजय नगर लय आपन लोकक मय लय जाम तो बोलक आमी भिडीओ टु आरंभ करू आमी एति आसु गरोय मारित आरो एई गरोय मारिर परा बासत उठी विजय नगर विशाल मेगा मार्ट लय जाम এইয়া আমি এতিয়া গাড়ীত উঠিলোঁ তাতে ড্ৰাইভাৰজনে বহি আছে আৰু অলপ পিছতে আমাৰ গাড়ীখন ষ্টাৰ্ট কৰিব এইয়া আমি আহি এতিয়া পালোঁ মেইন ৰোড গাড়ীবিলাক একেবাৰে ধুত বেগত আহি আছে গাড়ী কি কম মানে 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 ক'বলৈ আৰু ভাষাই নাই সন্মুখৰ পৰা আহি আছে আৰু থপ কৰি মানে একেবাৰে নাইকিয়া হৈ যায় আছে কিমান স্পীডত যায় আছে চব এইয়া আহে আৰু গুচি যায় আৰু অলপ পিছতেই আমি সেই বিশাল মেঘা মাৰ্টলৈ পাম এইয়া আহি আমি বিজয়নগৰ বিশাল মেঘা মাৰ্ট পালোঁ তাতে মানুহ দুটা থিয় হৈ আছে এতিয়া লকডাউনৰ কাৰণে কাষ্টমাৰ বেছি নাহে চাওক ভিতৰত কাষ্টমাৰ আছে না নাই নাজানো হয়তো দুই এটা থাকিব পাৰে এইয়া বিশাল মেঘা মাৰ্ট ওপৰত লিখা আছে আৰু আৰু আপোনালোকক মই প্ৰথমতে আহি কিনে য'ত নেকি গাড়ী পাৰ্কিং কৰিব লাগে সেই পাৰ্কিঙৰ ঠাই আপোনালোকক মই দেখাই আছোঁ ইয়াতে বহুত গাড়ী আছে ভিতৰৰ ফালে যাই আছোঁ আপোনালোকে ভিডিঅ'টো খালি চাই থাকক এতিয়া মই বাহিৰৰ পৰা ভিতৰলৈ সোমাই যাম আৰু এইয়া এওঁলোকে আহি আছে ভিতৰত আহি গ'লোঁ এইফালে অলপ দেখাই লওঁ আপোনালোকক আৰু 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 সন্মুখত এইবিলাক এইয়া বাইদেউবিলাকে যাই আছে আৰু প্ৰথমতে এইফালে যাওঁ অলপ এইফালে কি আছে আপোনালোকক মই অলপ দেখাই আহোঁ এইয়া লং পেণ্ট আছে এইফালে আৰু সৰু বাচ্চাবিলাকৰ ফ্ৰক চক আছে এইয়া এজন মানুহ তাতে চশমা চাই আছে আৰু আৰু এই বাইদেউজনে কাপোৰ চাই আছে চক লাহে লাহে আপোনালোকক মই গোটেইখিনি দেখাম এতিয়া আমি একেবাৰে তলৰ ফ্ল'ৰত আছোঁ আৰু আৰু এই ফিটাৰ ফালে অলপ সোমাই যাওঁ ইয়াতে কাপোৰ চাপোৰ এওঁলোকে চাই আছে এইয়া ইয়াতে কাম কৰা মানুহ ঘূৰি আছে আৰু এইয়া বাহিৰৰ পৰা কাষ্টমাৰবিলাকো আহি আছে আৰু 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 এইয়া চাওক এইটো চাওক আপোনালোকে ইয়াতে চব বস্তু পোৱা যায় চাওক এইবিলাক এইয়া স্পৰ্টিং এই বাইদেউজনে কাপোৰ বিচাৰি আছে তলতটোত লেডিজ গিলাৰ বস্তু আছে মাজৰটোত আপোনাৰ এই জেন্সৰ কাৰণে ওপৰত কিটচেনৰ কাৰণে আছে আৰু এইয়া ডাঙৰ বাইদেউবিলাকৰ কাপোৰ এইফালে প্লাজো তাৰপিছত এইফালে লং লং চাৰ্ট আৰু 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 এইবিলাক চাওক 299 প্লাজো নেকি আৰু এইয়া চাৰ্ট এওঁলোকে কাপোৰ বিচাৰি পোৱা নাই চাওক কিমান বস্তু আৰু লাহে লাহে আপোনালোকক চবখিনি দেখাম খালি জাষ্ট আপোনালোকে ভিডিঅ'টো চাই থাকক একেবাৰে ডাঙৰ হয় সেইকাৰণে অলপ আপোনালোকে চাবলৈ অলপ সময় লাগিব কিন্তু ভিডিঅ'টো অলপ ধৈৰ্য ধৰি আপোনালোকে চাই থাকক এইয়া এওঁলোকে অনাই বনাই ঘূৰি ফুৰি আছে মানে মানুহ এতিয়া নাই আৰু কি ক'ম লকডাউনৰ কাৰণে বহুতে ভাবে বিশাল বন্ধই থাকিব নেকি সঁচাকৈ তামাম ভাল লাগিছে এই ইয়াতে অলপ মানে এই চশমাটো অলপ মানে চকুত দি লওঁ চাওঁ কেনে লাগে ৱাও তামাম ভাল লাগিছে মানে বস্তুবোৰ তাৰমানে আজি কিনবা অহা নাই জাষ্ট খালি আপোনালোকক আজি দেখাবৰ কাৰণে আহিছোঁ সেইকাৰণে বস্তুবোৰ মানে
নিকিনো আজি তো থৈ দাও মানে এটো একেবারে তলর ফ্লোর হয় তলরটো একেবারে ফাস্টত আহিছো এই এটা লংপেন সংপেন যি লাগে এটা আছে একেবারে তলর মাঝতো তো আছে ছোৱালী মানুহৰ বস্তু তাতে আছে 159 সব দামৰে আছে ইয়াতে সব একেবারে তলৰ ফ্লোৰত আছে এইবিলাক এইফালে কি আছে অলপ চাই আহোঁ আৰু কিমান দামৰ বস্তু এইটো আপোনালোকক মই দেখাই আছোঁ তো যাওঁ যাওঁ মানে জোতাবোৰ চাওক আপোনালোকে মানে ছোৱালী মানুহে ইউজ কৰে এইটো এইগিলা জোতা আৰু ইয়াতে চেণ্ডেল আছে তাৰপিছত এইখনে যাওঁ অলপ ভালকৈ নাই আৰু এইগিলা ল'ৰাবিলাকৰ সৰু ল'ৰাবিলাকৰ জোতা তো আৰু ইয়াতে বহুত কিবাকিবি আছে চাওক এতিয়া মই ওপৰৰ ফ্ল'ৰত যাম আপোনালোকে চাই থাকক মই এতিয়া ওপৰৰ ফ্ল'ৰত যাই আছোঁ এই চাই থাকক আপোনালোকে ৱাও অদ্ভুত দৃশ্যৰ নিচিনা মানে দেখা আছে কিমান ভাল লাগিব আপোনালোকে চাই থাকক মই যাই আছোঁ আহি গ'লোঁ চাওক এতিয়া মই ওপৰৰ ফ্ল'ৰত আহিছোঁ ইয়াতে বহুত কিবাকিবি আছে আপোনালোকক মই দেখাই আছোঁ আপোনালোকে চাই থাকক একেবাৰে পানীও লাগি যায় আছে মোৰ গা দি কি মানে হেৰি গৰম তামাম গৰম দিছে এইফালে অলপ চাই আহোঁ মানে বেগ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে সেই মানুহে তাৰমানে এইগিলা বেগ ইউজ কৰে বা তাৰ পৰা কিনি আনে আপোনালোকে চাওক মানে এইটো ৰেট কিমান দিছে 2549 চাওক আৰু এইফালে মানে স্কুলত লোৱা হয় এইটো ৰেট কিমান দিছে 499 তাৰপিছত আৰু বহুত কিবাকিবি অলপ চিম কৰাৰ বস্তু আপোনালোকক মই দেখাম এই ভাইজানে মোক মানে অলপ হেল্প কৰিব কেনেকৈ চিম কৰিব লাগে আৰু সেই বস্তুবোৰ আপোনালোকক মই ভালকৈ বুজাই এই আহি গ'লোঁ চাওক এইগিলা বস্তু দি আপোনালোকক মই দেখাম তো ভাইজানে অলপ মানে ধৰি ৰাখিব তাতে ৰাখি থওঁ মই আপোনালোকক মানে অলপ চিম কৰি দেখাম মানে অলপ মারি দেখাই দাম এনেকে না মই তো মানে কোনবা দিন করবা পারা নাই আজি ফাস্ট করেছি আমারও একেবারে গা দি মানে একেবারে পানি উলাই যায় আছে কি করিম আর এতিয়া আর দু একটা আপনার মই দেখাও একটু থই দাও এইটো আপোনালোকে কেতিয়া মই দেখাম 1.5 এইটো চাওক আপোনালোকে মোক মোৰ তাৰমানে একেবাৰে পানী ওলাই যায় আছে মানে 4-5টা দিয়াৰ কাৰণে আৰু এইটো মাৰিব পাৰিম না নাই সেইটো অলপ প্ৰেক্টিছ কৰি চাওঁ তাৰমানে ভাৰ এইটো চিধা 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 হ'লোঁ এতিয়া
1 2 3 4 5 6 7 8 9 10 এইটো তেতিয়া থৈ দাওঁ, একেবাৰে পানী ওলাই যায় আছে। আপোনালোকক মই এতিয়া এইটো কিমান 2.5 কেজি এইটো আপোনালোকক মই দেখাম। মানে এইটো এইটো ইমান মানে ডাঙৰ নহয়, ইমান ভাৰীও নহয়, একেবাৰে বস্তুটো মানে অলপ দেখাত একে কিন্তু একেবাৰে পাতল। এইটো যদি 10টা মাৰি চাওঁ, 1 2 3 4 5 6 7 8 9 10 11 12 12টা মাৰি দিলোঁ, এতিয়া এইটো ৰাখি থওঁ। এইটো নামাৰো আপোনালোকক জাষ্ট দেখাবৰ কাৰণে লৈ আহিছোঁ, কাৰণ একেবাৰে পাতল। মানে ওজনটো কিমান হ'ব এইটো ৰেট? এই ইয়াতে আৰ এছ লিখা আছে চাওক, মানে 299 হয় না? একেবারে শেষ হয়ে গেছো, তো গাইস ভাইজানে মোক বহুত একেবারে সহায় করে দিলা, এই কারণে ভাইজানক মই ধন্যবাদ জ্ঞাপন করছো। আর আজি মই যে বিশাল মার্কেটত আহিছো এইটো মানে মই ভাববা পৰা নাছিলোঁ যে আজি আহিম, আহি আহি মানে একেবারে আহিয়ে গেল। মই ভাবছিলোঁ লকডাউনের সময়ত এতিয়া মানে বিশাল মার্কেটটো বন্ধ থাকিব, তো আৰু আপোনালোক যে এটা কাম কৰে আপোনালোকক কিবা চেলাৰি কিমান কৰি দিওঁ? আমাৰ চেলাৰি 7.5-8 এতিয়া আমি আহি কেনে একেবাৰে আচৰিত হৈ গৈছোঁ। আৰু একবাৰ আহিছিলোঁ কিন্তু তেতিয়া ইমান ভাল লগা নাছিল, এতিয়া আহি কেনে আৰু তামাম ভাল লাগিছে, বস্তুবিলাকো বহুত আহিছে আনিছে নে কি? এতিয়া ভাইজানে কিবা ক'ব? ভাইজানৰ পৰা আমি দুই এষাৰ কথা জানি লওঁ। মোৰ তেনেকুৱা বিষয়ে ক'ব লগা নাই, যদি আপোনালোক কিবা বস্তুৰ প্ৰয়োজন হয় কাপোৰ বা খোৱা বস্তু সামগ্ৰী তেতিয়াহ'লে বিশাল মাৰ্কেটত আহি যাব পাৰে, আপোনালোকে গোটেইখিনি ইয়াতে পাই যাব। হয় ভাইজানে ভাল কথা কৈছে, ইয়াতে যিবোৰ বস্তু মানে একেবাৰে দাম চাম মানে ৰেট চেট থৈ দিব নালাগে, ইয়াতে চব লিখা আছে হয় না? মানে বস্তু যিটো পচন্দ হয় সেইটো খালি দেখালি হ'ল আৰু মানিটো তাতে দিলে হ'ল নেকি, তাৰপিছত আপোনালোকে কিনিব পাৰিব। তো লাষ্টৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, সেইকাৰণে ভিডিঅ'টো ইমানলৈ সমাপ্ত কৰিলোঁ।